আপনাদেরকে আহ্বান গ্রহণ করিব নার্গিস সুলতান অর্পিতা আমিনা বেগম সমষ্টিত আমি 37,000তকৈ বেছি হিতাধিকাৰীক একেলগে 9,500 কাৰ্ড আমি দিছোঁ ইয়াতে আৰু এই 9,500 কাৰ্ডৰ জৰিয়তে 37,000 হিতাধিকাৰী লোক উপকৃত হ'ব আৰু অহাকালিৰ পৰা এই মাহৰ চাউল ল'ব পাৰিব আৰু তাৰ লগে লগে অহা ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখ হ'ব 10 তাৰিখলৈ ফেব্ৰুৱাৰী মাহৰ চাউল ল'ব এই কাৰ্ডৰ জৰিয়তে অকল ৰেচন পোৱাই নহয় তাৰ লগে লগে মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম আৰু প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰতৰ জৰিয়তে তেওঁলোকৰ 5,00,000 টকীয়া বিনামূলীয়া চিকিৎসা সাহায্য পাব আৰু প্ৰধানমন্ত্ৰী উজ্বলা আঁচনিৰ জৰিয়তে বিনামূলীয়া গেছৰ সংযোগ পাব গতিকে এই ধৰণৰ 3টা বেনিফিট থকা এখন কাৰ্ড আজি ইয়াত প্ৰায় 9,500 পৰিয়াল আৰু 37,000 মানুহৰ হাতত তুলি দিবলৈ পাই আনন্দ অনুভৱ কৰিছোঁ আৰু সকলোকে আগ্ৰহ প্ৰকাশ কৰিছোঁ যাতে ৰাজ্য চৰকাৰে যি সুন্দৰ স্বচ্ছতাৰ মাজেৰে দুখীয়া লোকসকলক এইধৰণে সহায় কৰাৰ চেষ্টা কৰিছে ইয়াত সকলোৰে সহযোগিতা কামনা কৰিছোঁ আজি মই স্পষ্ট ভাষাৰে কৈছোঁ আৰু এজেণ্টসকলক সেইকাৰণে ইয়াতে বিতৰণ কৰিবলৈ দিছোঁ যাতে ইয়াত কোনো দুৰ্নীতিৰ কথা আহিব নোৱাৰে আৰু আমি স্পষ্ট ভাষাৰে কৈছোঁ কোনো মানুহে তাত টকা পইচা দিয়াৰ কথাই আহিব নোৱাৰে কাৰণ কাৰ্ড দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইয়াত আৰু বেলেগ কোনো কথা নাই 4,00,000 টকাৰ তলৰ মানুহে অকল অনলাইনত আবেদন কৰিলে হ'ল বা ব্লক অফিচত গৈ পঞ্চায়ত অফিচত গৈ আবেদন কৰিলে হ'ল তাৰ পৰাই আমি যাৰ ইনকাম 4,00,000 টকাৰ তলত সকলোকে দিছোঁ আনকি কণ্টেক্সুৱেল চৰকাৰী চাকৰি বা ৰিটায়াৰ্ড পেঞ্চন হোল্ডাৰ যাৰ 4,00,000 টকাৰ কম তেওঁলোকেও পাইছে গতিকে ইয়াততো আৰু বেলেগ দুৰ্নীতিৰ কথা আহিবই নোৱাৰে আৰু কোনোৱে টকা পইচা দিয়াৰ প্ৰশ্ন আহিবই নালাগে।